হাই গাইজ, বহুত দিন হল ভিডিঅ' বনোৱা নাই। চ' আজি ভাবিলো আজি হোলী, সেইকাৰণে হোলীৰ ওপৰত এটা ব্লগিং বনাই দিওঁ। কিন্তু ব্লগটো আজি ইমান এটা ভাল নহলে, কাৰণ মোৰ বেমাৰ হৈ আছে। চ' পুৰা এফৰ্ট দিব পৰা নাই, হলেও আপোনালোকৰ কাৰণে বনাইছো ভিডিঅ'টো। চাব, চাই কেনেকে এনেকুৱা পাই কমেণ্ট কৰি জনাব। আৰু আহিবলগীয়া দিনবোৰত নতুন নতুন ধুনীয়া ধুনীয়া ব্লগ বনাই আছো, চ' আপোনালোকে নিশ্চয় চাব আশা কৰিলো। চ' আজি ব্লগটো ষ্টাৰ্ট কৰিছো। হাই হেল্ল' গাইজ, আজি হোলী হয়, আমি ফুৰিবলৈ আহিছোঁ ফ্ৰেণ্ডবোৰৰ লগত আৰু চব সকলোৰে ঘৰে ঘৰে গ'লো। ৰাস্তাত গোটেই পানী চানি মাৰিছে, একদম গোটেই পানী একদম ভিজি গৈছে গোটেই এইবিলাক। আৰু আমি এনেই এতিয়া ফটো উঠিবলৈ অলপ আহিছোঁ আৰু বহুত ফ্ৰেণ্ড আছে, এইবিলাক চাই লওক আপোনালোকে। গাইজ আপোনাক দেখাই পালে আজি হেপ্পী হোলী।